Moitri Priyodarshini Dabriyani tekhet Ruby Forma Devor Mohadharmini tekhet ami okoma amar konmukole aibo karon guru jalalu dhonnobad Ruby dar pra puraskar puni odike okoma সফলটো রাইজে করে মই সফল করা নাই মই এখন ভাল ছবি দিছো আজি তারিখ লকে মোৰ হাতত যিমান সমল আছিলে যিমান টকা মই হাতত পাইছো খৰচ কৰিবলে সেখিনি ব্যয় কৰি মই আজি তারিখত ৰঘুপতিকে ভাল কামৰ দিব নোৱাৰো এটো মোৰ যিমান মই দিব পাৰো পাৰ্যমানে মই দিছো আৰু তাৰ লগত মোৰ টিমটো মূলত সমানে থিয় হৈ আছে আজি এখন ছবি কৰাৰ আগতে মই মোৰ টিমটোক দেখুৱাবলে বা বুজাবলে যে মই এনেকুৱা এখন ছবি লাগে বুলি কবলৈ মোৰ আছত মোৰ আগতে এখন ছবি নাছিলে গতিকে তেওঁলোকক মই অন্ধকাৰত কৈছো যে মোৰ পিঠিত হাত থ মই যিফালে যাওঁ গৈ বল গৈ থাক সিহঁতি মোৰ পিঠিত হাত থৈছে গৈ আছে গৈ গৈ এখন ছবি নিৰ্মাণ হৈছে ছবিখন নিৰ্মাণ হোৱাৰ পাছত এতিয়া দৰ্শক ৰাইজৰ যি অভূতপূৰ্ব সঁহাৰি তেওঁলোকৰ মাজত যে ইমান পিয়াহ আছিল এখন ভাল ছবিৰ কাৰণে সেই কথাটো মই মৰ্মে মৰ্মে উপলব্ধি কৰিছোঁ এতিয়া আৰু মই আৰু বেছি দায়বদ্ধ অনুভৱ কৰিছোঁ যে এতিয়া মোৰ কান্ধত আৰু বহুত ডাঙৰ এটা দায়িত্ব আহি পৰিলে য'ত মই মানুহক আৰু ভাল ছবি দিব লাগিব মই আপোনালোক আছে বুলি নহয় মই সংবাদকৰ্মী সকলোকে আপোনালোকক বিশেষভাৱে ধন্যবাদ দিব বিচাৰিছোঁ কাৰণ কিয় আমি কৰা প্ৰত্যেকটা কাম যিদিনাখনৰ পৰা এটা আঁচোৰ আমি আঁকিছিলোঁ এটা আঁচোৰ আঁকিছিলোঁ ছবিখনৰ কাৰণে সেইদিনাখনৰ পৰা সংবাদকৰ্মী আমাৰ লগত আছে সদায় তেওঁলোকে আঁচোৰটোৰ পৰা আমাৰ প্ৰত্যেকটা বতৰা ৰাইজৰ মাজলৈ পঠিয়াইছে আমাৰ কাৰণে আজিৰ তাৰিখত আমি চাৰিটা দিশত যেতিয়া কাম কৰোঁ চাৰিটা দিশৰ খুঁটা চাৰিটাই এটা খুঁটা হৈছে যে প্ৰযোজক যিয়ে টকা ব্যয় কৰে এটা খুঁটা হৈছে আমি কলাকুশলী আৰু টেকনিচিয়ান যিখিনি আছে অভিনেতা অভিনেত্ৰী আমি এটা খুঁটা তিনি নম্বৰ খুঁটাটো হৈছে আমাৰ সংবাদকৰ্মীসকল আৰু চাৰি নম্বৰ হৈছে দৰ্শক যেতিয়া এই চাৰিটা বস্তু মিলি যায় তেতিয়া ৰঘুপতি হয় আজি আমি যেনেকৈ থিয় হৈছোঁ ইয়াত আপোনালোকে আজি যেনেকৈ লাগি আছে আপোনালোকে যিখিনি কাম কৰি আছে আজি আপোনালোকে চিনেমাৰ নিউজ কৰি আপোনালোকে কেইটা টকা উপাৰ্জন কৰিছে এটা এটা মিডিয়া হাউচে মোৰ সপোন হৈছে যে আমাৰ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত মাক বাপেকে সপোন দেখক যে মোৰ ল'ৰা ছোৱালী কেৱল ডাক্তৰ ইঞ্জিনিয়াৰ নহয় অভিনেতা হ'ব লাগিব মোৰ ল'ৰা ছোৱালী ছাউণ্ড ইঞ্জিনিয়াৰ হ'ব লাগিব মোৰ ল'ৰা ছোৱালী কেমেৰামেন হ'ব লাগিব ৰূপসজ্জা কৰিব পাৰিব লাগিব সাজসজ্জা তেওঁলোকে কৰিব পাৰিব লাগিব তেওঁলোকে এইটো চিন্তা কৰিব লাগিব যে মোৰ ল'ৰা ছোৱালী জাৰ্ণেলিষ্ট হ'ব যে চিনলি জাৰ্ণেলিষ্ট হৈ তেওঁলোকে টকা উপাৰ্জন কৰিব পাৰিব লাগিব গতিকে ইণ্ডাষ্ট্ৰিলৈ পৰিণত হ'বলৈ হ'লে এই আৰম্ভণি দশত আমি চাৰিটা দিশ একদম এক হৈ কাম কৰিব লাগিব সমালোচনা হৈ থাকিব সমালোচনাৰ কেতিয়াও ভাল ছবি হোৱা নাই আজিলৈকে উৎসাহেৰে হৈছে সদায় গতিকে মই দৰ্শক ৰাইজক কৈছোঁ যে আপোনালোকে সমালোচনা কৰক মই সদায় তেওঁলোকক কওঁ যে ছ'চিয়েল মিডিয়াৰ সদ ব্যৱহাৰ কৰক ৰাতিপুৱা গাহৰি মাংস খাইছোঁ দাঁত মাজিছোঁ এইবিলাক ফটো দিব নালাগে তেওঁলোকে তীব্ৰ সমালোচনা কৰক ছবিৰ কথা কওক প্ৰথম ভাল কথাটো কওক কিয় ভাল লাগিছে আমি উৎসাহিত হ'ম আৰু কি বেয়া লাগিছে সেইটোও খোলাখুলিকৈ লিখক এইটো কেতিয়াও ভাবিব নালাগে যে ৰবি শৰ্মাক আমি ভাল পাওঁ কাৰণে তেওঁ ছবি বেয়া কথা আমি নকওঁ নহয় বেয়া দিশটোও ক'ব লাগিব তেতিয়াহে মই বেয়া দিশটো ভাল কৰিম আৰু ভাল দিশটো আৰু বেছি মোৰ ষ্ট্ৰং কৰিম আৰু এই ক্ষেত্ৰত আটাইৰে যদি সহযোগিতা থাকে অতি শীঘ্ৰে হলৰ মালিক আজি এটা হলৰ মালিকে এজনে যেতিয়া হল এটা খোলে এই ড্ৰিমছ থিয়েটাৰ তেওঁলোকে খুলিছে তেওঁলোকে অসমীয়া চিনেমাৰ ক্ষেত্ৰত কোনোদিনে সঁহাৰি নাপায় মানুহৰ পৰা মানুহ নাহে টানি টানি আনিব লাগে প্ৰচাৰৰ ক্ষেত্ৰত মানুহে ইমান সময় দিয়ে ইয়াৰ পৰা যায় প্ৰচাৰ কৰেগৈ কিন্তু মই প্ৰচাৰ কৰা নাই কাৰণ মই এটা কথা চিন্তা কৰিছোঁ যে প্ৰচাৰ কৰোঁতে যিকেইটা টকা ব্যয় হয় সেইকেইটা টকা মই চিনেমাখনত লগাম গতিকে আজি হলত যদি 10% মানুহ আহিছে সেই 10% মানুহে আৰু 10% মানুহ পঠিয়াইছে হললৈ আৰু সেই 10-20% মানুহে আৰু 20% মানুহ পঠিয়াইছে গতিকে মই ভাবোঁ যে প্ৰচাৰৰ নামত ইমান টকা খৰচ কৰাতকৈ যিটো আমাৰ পৰম্পৰাগত পদ্ধতি নহয় এই ধৰণৰ প্ৰচাৰ এই জেগাই জেগাই গৈ ঘৰে ঘৰে তামোল পাণ দি গামোচা দি মাতাতকৈ ভাল ট্ৰেইলাৰ কৰক ভাল চিনেমা কৰক হললৈ মানুহ আহে চাব ডেফিনেটলি চাব আৰু চাইছে কাৰণ আজিৰ তাৰিখত মাত্ৰ 3.5 দিন পাইছোঁ মই ৰঘুপতিয়ে 3.5 দিন পাইছে আমি তাৰে ভিতৰত শুকুৰবাৰ শনিবাৰ দেওবাৰ যি তিনিটা মুখ্য দিন সেই 3টা দিনেই পোৱা নাই তাৰ মাজত ৰঘুপতিয়ে 3.5 দিনত 1,40,00,000 টকাৰ ব্যৱসায় কৰিছে আৰু
প্রথমবার ভাবে অসমীয়া ছবিয়ে 258 হলস পাইছে অল ওভার ইন্ডিয়া যত আমার বন্ধ হৈ যোৱা জায়গা জিবিলাক জায়গা অসমীয়া ছবি নচলে বুলি আমি সদায় কমপ্লেইন কৰি আহিছো বৰাক ভেলি তাত শিলচৰ করিমগঞ্জ দুটা দুটা প্রপার্টি দুটা দুটা শোকে খুলি দিছে শিলং পর্যন্ত মেঘালয় যত অসমীয়া ছবি নচলে তাত পর্যন্ত ছবি চলি আছে দিল্লি তিনটা সেন্টার মহারাষ্ট্র চারিটা সেন্টার হায়দ্রাবাদ চারিটা সেন্টার বেঙ্গালোর চারিটা সেন্টার গতি গোয়াত একটা সেন্টার খুলিছে গতি মানে ভাবো যে এই অসমীয়া ছবির টেরিটরি এক্সপেনশন হয়েছে আমার সীমাটো সীমা বাড়ি বাড়ি গৈ আছে গতি এনেকা যদি হয়ে থাকে আর যদি ভাল ছবি মানুষ নির্মাণ করে থাকে মানে ভাবো যে অসমীয়া দর্শক হললে আহিব আজি সগৌরবে মোক সকলে কৈছে যে এনেকা ছবি যদি হয় আমি হিন্দি সিনেমা চাওয়া বাদ দিয়ে দিন তামিল সিনেমা নাচাও কারণ তামিল সিনেমার একটরজনে তামিল ভাষাত কথা কয় আমি ডাবহে করো অসমীয়া সিনেমার অভিনেতা অভিনেত্রী কিন্তু অসমীয়াতেই কথা কয় গতি তাত কোরবাত কিবা আমার টান এটা থাকিব অন্তরপা গতি আপনার এটার ওষুধ হয় হয় মোকো ভাল পায় মানুষ ডেফিনেটলি আজি 27টা বছর কাম করল এই ইন্ডাস্ট্রিত আর 27টা বছর মূল ক্যারিয়ারত আজিল কোনো কন্ট্রোভার্সি নোহাকে চলি আইসো গতি সেইটা একটা মরম মানুষের মূর প্রতি আছে বলে মূল বিশ্বাস আর সেই বিশ্বাসতেই আজি আরম্ভণিতে 2-2.5 কোটি টাকা খরচ করে এখন ছবি মানে মূল রিস্কত লই পেলে মানে প্রযোজক কোথাও যে আপনি টাকা ব্যয় করব মানে আসো আপনার আপনার টাকা রিকভারি হব গতি সেই বিশ্বাসতেই মানে ওলাই আসছিলাম থ্যাংক ইউ